नमस्कार बिजनेस लाइन एडमिशन मैं निरंजन बर्मन अपना स्वागत जानकाल इतना देखा पाई आसो नतुनक गहरी घर बना से तो बहुत दिन मूरत आज पथर आलो तो सब बहुत धुनिया को बना से और गहरी बहुत कटा गहरी आस गोटेखी गहरी मानने घरते असुविधा है बेलेगर घर जाए पुलिखी तो पथरते आनी लैसे तो बहुत सुंदरको बना से गुराल चारिफाले सब এইটোৱে পোৱালি দিছে মানে কি হৈছে যিকেইটাই পোৱালি দিছে সেইকেইটাইহে ঘৰৰ ভিতৰত ৰাখিছে আৰু যিকেইটাই পোৱালি দিয়া নাই সেইকেইটা চব বাহিৰত মোটামুটি 15-20টা গাহৰি আছে তো ইয়াত যিকেইটাই পোৱালি দিছে চব ঘৰৰ ভিতৰত আৰু বাকীখিনি চব বাহিৰত এইটোও পোৱালি দিছে আৰু ইয়াত নতুনকৈ ৰখা আছে 6টামান এইখিনি নতুনকৈ ৰাখিছে তো দুটা এটা গাভিন হৈছে বাকীখিনি হোৱা নাই হ'ব তো রাখা আছে ইয়াত আর ইফালে বন্ধ গেল বাইরত সব মানে গোটে বাইরত ইমান পথার ইমান ধুনিয়া পথার মানে পথারত বহু কেটা ফার্ম হয়েছে মানে সব ফ্রি রেঞ্জত মানে ঘাঁহ বন খুয়ায় আর দানা চানা অল্প দিয়ে ইফালে এই রোদ উঠেছে কারণে গছের তলত বান্ধি দিছে সব সন্ধিয়া সময়ত সব পথারে বান্ধি দিয়ে বান্ধি দিলে মানে গরু যেনেকুয়া পথারত বান্ধি দিয়ে তেনেকুয়া বান্ধি দি থয় মানে ঘাঁহ বন খায় আর এই রোদত মাজত মানে সবকেটা এই গছর তলত আনি বান্ধি থিছে দেখা পাই আছে গছর তলে তলে সব গাহরি বান্ধি থিছে আর সন্ধিয়া হলে কি করি মনে করলে ডাঙর ডাঙর রসি লই সব পথারে বান্ধি থব পথারত বান্ধি থলে ইয়াতে ঘাঁহ বন খাব তো দানা পানি খরচ একেবারে কম দেখা পাই আছে বাহার তলত ইফালে কমপ্লিট গাহরিয়ে গাহরি মানে মনে করলে একদম কম খরচত পুহিবলৈ চেষ্টা আর এনেকুৱা ফাৰ্ম কৰিলে বন্ধুসকল লাভজনক হয় আৰু মানে ঠিক খৰচ বহুত কম এইফালে দেখা পাই আছে পোৱালি দিছে কেইটা ঘৰৰ ভিতৰত এই তাতে পোৱালি আছে অলপ দূৰত সেই ঘৰটো বগা গাহৰিৰ পিছফালে আৰু সিফালে